নমস্কাৰ বন্ধু বান্ধৱীসকল, আকৌ এবাৰ স্বাগতম জনাইছোঁ এজুকেজিকে চেনেলটোলৈ। APSCৰ অধীনত কম্পিউটাৰ অপাৰেটৰ পদত যিসকল বন্ধু বান্ধৱীয়ে আমাৰ এপ্লাই কৰিছিল তেওঁলোকৰ বাবে আহিছিল লেটেষ্ট আপডেট। এয়া চাওক, কম্পিউটাৰ অপাৰেটৰ পদৰ একচেপ্টেড আৰু ৰিজেক্টেড লিষ্ট এদিন আগতে আহি গৈছে। 16 তাৰিখে ওলোৱাৰ কথা আছিল, কাইলৈৰ ডেটত আজি আহি গৈছে। চ' আপোনালোকে কেনেদৰে চাব, আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মই দুয়োটা লিংকে দি দিম, একচেপ্টেড আৰু ৰিজেক্টেড লিষ্ট, আৰু APSCৰ অফিচিয়েল ৱেবছাইটতো আপোনালোকে এই ডকুমেণ্টখিনি পাই যাব। চ' এয়া হৈছে একচেপ্টেড লিষ্ট। বন্ধু বান্ধৱীসকল, 560 পৃষ্ঠা, যথেষ্ট সংখ্যক প্ৰাৰ্থী এপ্লাই কৰিছিল, একচেপ্ট হৈছে এওঁলোকৰ নাম। চ' সৰ্বমুঠ প্ৰাৰ্থীৰ সংখ্যা, একচেপ্ট হোৱা প্ৰাৰ্থীৰ সংখ্যা হৈছে 13,982 গৰাকী, আৰু ইয়াতে সকলোৰে নাম আছে। আৰম্ভণিৰ পৰা আপোনালোকে চাব পাৰিব, নিজৰ নামটো ভালদৰে চাৰ্চ কৰি ল'ব, ডাউনলোড কৰিব আৰু চাৰ্চ কৰি চাব। আৰু এইখন হৈছে ৰিজেক্টেড লিষ্ট। ইয়াতে কি হৈছে, কি কাৰণে ৰিজেকশ্যন হৈছে আপোনালোকৰ, সেইখিনি উল্লেখ কৰিছে। কাৰোবাৰ ফৰ্ম ইনকমপ্লিট আছিল, কাৰোবাৰ কম্পিউটাৰ চাৰ্টিফিকেট নাছিল, এনেধৰণৰ বিভিন্ন কাৰণত ৰিজেক্ট হৈছে। চ' ৰিজেক্ট লিষ্টটো পাই যাব, 608 গৰাকী প্ৰাৰ্থীৰ এপ্লিকেশ্যন ৰিজেক্ট হৈছে। পৰীক্ষা আপোনালোকে নিশ্চয় গম পায় 23 তাৰিখে, আৰু কাইলৈ পৰহিৰ ভিতৰত, 18 তাৰিখ বুলি যদিও কৈছিল, কাইলৈ পৰহিৰ ভিতৰত হয়তো এডমিট আহি যাব। ইনফৰ্মেশ্যনটো যদি ভাল পাইছে, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে। যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এনেধৰণৰ লেটেষ্ট আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বন্ধু বান্ধৱীসকল, ধন্যবাদ।